Dear students of the political science, today we're gonna discuss about the nature and scope of comparative politics. So, first of all, the nature of comparative politics. ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পঢ়িম তুলনামূলক ৰাজনীতি ইয়াৰ প্ৰকৃতি আৰু পৰিসৰৰ বিষয়ে অধ্যয়ন কৰিম। So, পোনপ্ৰথমতে nature of political comparative politics, it means তুলনামূলক ৰাজনীতিৰ প্ৰকৃতিটো কেনে ধৰণৰ আমি কিছুমান পইণ্টৰ দ্বাৰা বুজিব চেষ্টা কৰিম। So, first point is the analytical and empirical investigation distinction of political studies. So, first pointটোত এইটোৱে কৈছে যে comparative politics যেটো আছে সাবজেক্ট হি কি কৰে ইয়াৰ নেচাৰটো কেনেকুৱা আছে এনালাইটিকেল এণ্ড এম্পেৰিকেল ইনভেষ্টিগেশ্যন অৰ্থাৎ বিশ্লেষণাত্মক আৰু বৈজ্ঞানিক বা স্বজ্ঞানমূলক ইনভেষ্টিগেশ্যনৰ দ্বাৰা অনুসন্ধানৰ দ্বাৰা ই কি কৰে ডিফাৰেণ্ট পলিটিকেল ইনষ্টিটিউশ্যন বা পলিটিকেল প্ৰচেছ বা পলিটিকেল ছিষ্টেমবোৰ কি ষ্টাডি কৰে ওকে অৰ্থাৎ যে এনালাইটিকেল ই বিশ্লেষণ কৰিব চেষ্টা কৰে ই যিকোনো এটা পলিটিকেল ইনষ্টিটিউশ্যন বা ছিষ্টেমক ছেপাৰেটকৈ ষ্টাডি বা বিশ্লেষণ কৰে বা অধ্যয়ন কৰে অৰ্থাৎ যে ছেপাৰেট কথাটো এনেকুৱাটো বুজাইছে যে ছেপাৰেট ডেট মিনছ যে ফৰ এক্সাম্পল 3 organs of the government executive legislative and judiciary. So executive লগত legislative-টো ৰিলেট কৰি পেলাই ষ্টাডি নকৰে এক্সিকিউটিভটো ছেপাৰেট তাৰপিছত আকৌ আহিল যে legislative and judicial গোটেইকেইটা সেইকেইটা ছেপাৰেটলিকে ষ্টাডি কৰিব বিচাৰে অ'কে এণ্ড দেন দ্য এম্পেৰিকেল ইনভেষ্টিগেশ্যনৰ অৰ্থটো ডেট মিনছ scientifically study okay যে তাত scientific character কিছুমান থাকিব ফৰ এক্সাম্পল ডিভিজন কৰিলে মই যেটো এক্সাম্পল দিলোঁ যে ডিভিজন কৰিলে বা ক্লাছিফিকেশ্যন কৰিলে সেই তিনিটা অৰ্গেনক ষ্টাডি কৰিবলৈ আকৌ প্ৰত্যেকটো অৰ্গেনৰ কাৰণে কিছুমান অবজাৰভেশ্যন তাৰপিছত এক্সপেৰিমেণ্ট অ'কে দেন ডাটা কালেকশ্যন সেইবোৰ কি সেই কথাবোৰ কি কৰিলে that include কৰিলে for the purpose of the study or investigation okay যে সেই সমূহৰ পৰা কি হয় যে সঠিকভাৱে যিকোনো এটা বস্তু আমি জানিব পাৰো okay so সেইটো is a first nature of the comparative politics then the second one the study of the infrastructure of the government okay যে আমি জানো যে যেটো comparative politics বা তুলনামূলক ৰাজনীতিয়ে অকল এটো নকৰে যে অকল গভৰ্ণমেণ্টৰ ফৰ্মেল ইনষ্টিটিউশ্যন বা ষ্ট্ৰাকচাৰবোৰে ষ্টাডি কৰে ওকে যে এখন দেশত গভৰ্ণমেণ্টেল এণ্ড নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন বা ইনষ্টিটিউশ্যন বিভিন্ন আছে বিভিন্নটা ভাগ আছে তাৰে সেই ডিভিজন কৰি পেলাই কি কৰে তাৰ যেটো ইনফ্ৰাষ্ট্ৰাকচাৰ বা ষ্ট্ৰাকচাৰটো কম্পাৰেটিভ পলিটিক্সে কি কৰে ষ্টাডি কৰিব বিচাৰে অৰ্থাৎ যে আমি যদি নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনছ বোলে কওঁ যিবিলাক ট্ৰেড কোম্পানীজ যিবিলাক ছেক্টৰছ অ'কে সেইবোৰ নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনবোৰকো তাকো ইনক্লুড কৰে আৰু সেইবোৰৰ যিবিলাক নেচাৰ কেৰেক্টাৰ বা ষ্ট্ৰাকচাৰ আছে কেনেধৰণৰ বা বেনিফিটটো কেনেধৰণৰ আৰু মানে জনসাধাৰণৰ কাৰণে কি কাম কৰে সেই সকলোবিলাকক অধ্যয়ন কৰিব বিচাৰে আকৌ যে গভৰ্ণমেণ্টেল ডেট মিনছ যে গভৰ্ণমেণ্টেল যিবিলাক ষ্ট্ৰাকচাৰ আছে সেইবোৰকো ইনষ্টিটিউশ্যনবোৰকো অধ্যয়ন কৰিব বিচাৰে চ' মেইনলি ট্ৰেডিশ্যনেল যিটো কম্পেৰেটিভ পলিটিক্সৰ ষ্টাডি অফ হেৰি এইটো কি বুলি স্কোপ বা নেচাৰ আছিলে স্কোপ নেচাৰ আছিলে সেইটো মেইনলি ফ'কাছ কৰিছিল কি অনলি গভৰ্ণমেণ্টেল ছেক্টৰবোৰতহে ফ'কাছ কৰিছিলে কিন্তু বৰ্তমানে ডিফাৰেণ্ট মানে ছেক্টৰবোৰ বা ইনষ্টিটিউশ্যনবোৰক ষ্টাডি কৰিবলৈ সক্ষম হৈছে okay then it is study of the both developed and developing countries so comparative politics অকল ডেভেলপ যে উন্নয়নশীল দেশবোৰক অধ্যয়ন নকৰে
অৰ্থাৎ যে আগতে কি আছিল যেতিয়া কম্পাৰেটিভ পলিটিক্সৰ কথাখিনি আহিছিল তেতিয়া মেইনলি ইউৰোপিয়ান এণ্ড আমেৰিকান যিবিলাক কাণ্ট্ৰিজ বা ডেভেলপ কাণ্ট্ৰিজ আছে তেনেকুৱা সিহঁতৰ মানে সেই দেশবোৰৰ যিবিলাক পলিটিকেল পাৰপাছবোৰ পলিটিকেল ফেন'মেনা বা পলিটিকেল ইনষ্টিটিউশ্যনবোৰৰহে তেওঁলোকে গুৰুত্ব দিছিল যে কম্পাৰেটিভ পলিটিক্সৰ সেইটোৱে কৈছিল কিন্তু বৰ্তমানে সেইটো হৈ থকা নাই বিকজ ইট ষ্টাডিজ দ্য ডিফাৰেণ্ট ভেৰিয়াছ অফ দ্য কাণ্ট্ৰিজ পলিটিকেল ইনষ্টিটিউশ্যন অ'কে পলিটিকেল ষ্ট্ৰাকচাৰ পলিটিকেল প্ৰচেছেছ অ'কে চ' সেইবোৰ কি ডিফাৰেণ্ট যে বিভিন্ন ধৰণে অধ্যয়ন কৰিব বিভিন্ন দেশক অধ্যয়ন কৰিব পাৰে আৰু তাৰ লগতে কোনো অনুন্নত বা উন্নত বুলি কোনো কথা নাহে অ'কে কিয়নো যে যেতিয়া কম্পেৰেটিভ পলিটিক্স ষ্টাডি কৰা হয় তেতিয়া আমি এইটো কথাও চাব লাগিব যে কম্পেৰেটিভ পলিটিক্সত এখন ডেভেলপিং কাণ্ট্ৰিজৰ আৰু এখন আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিজৰ বা ডেভেলপ কাণ্ট্ৰিজৰ সেই বস্তুটোৰ ডিফাৰেঞ্চি কেনেকুৱা ধৰণৰ যে ইয়াত পলিটিকেল প্ৰচেছটো কেনেকুৱা ডেভেলপত কেনেকুৱা আৰু ডেভেলপিং কাণ্ট্ৰিজত কেনেধৰণৰ হয় গতিকে সেইবোৰ ডিফাৰেঞ্চি বা চিমিলাৰিটিজ যিবিলাক আছে চ' কম্পেৰেটিভ পলিটিক্স সেইকাৰণে সকলোবিলাকত ইয়াক ষ্টাডি কৰিব বিচাৰে বা অধ্যয়ন নিজৰ নেচাৰ হিচাপে পৰিচিত দিয়ে অ'কে Then the focus on the interdisciplinary approach. So ইয়াত কি কৈছে কথা কৈছে যে interdisciplinary approach যে comparative politics অকল এটা বস্তুৰ লগত বা যিটো ই ডিফাৰেণ্টলি মানে কি ডিফাৰেণ্ট ডিচিপ্লিনৰ লগত জড়িত আছে বা ছাবজেক্টৰ লগত জড়িত আছে ফৰ এক্সাম্পল sociology, for example, biology, for example, history, for example, philosophy. So, সেই বস্তুবোৰ সকলোবোৰৰ লগত জড়িত আছে অ'কে কিয়নো এইবোৰ ষ্টাডি কৰিব হ'লে আমাক কিছুমান মেথডছ লাগিব আমাক কিছুমান পাষ্টৰ এভিডেঞ্চ লাগিব আমাক কিছুমান ফিলচফিকেল কথা লাগিব য'ত আমি কম্পেৰেটিভ পলিটিক্সটো যিটো আছে ডিচিপ্লিনটো তেতিয়াহে আগবঢ়াব পাৰিম বা আগবাঢ়িব অ'কে আকৌ যে বায়'লজি বা ষ্টেটিকেল সেই কথাবোৰৰ পৰাও কি কম্পেৰেটিভ পলিটিক্সটো জড়িত আছে সেই ছাবজেক্টবোৰতো ডেভিড ষ্টনেও বায়'লজিৰ পৰা মেথডলজি কিছুমান লৈছে ফৰ দ্য ষ্টাডি অ'কে চ' কিয়নো সেইবোৰৰ পৰা কিয় ল'বলগীয়া হয় যে এতিয়া ফৰ এক্সাম্পল যিটো ষ্টেটিষ্টিক্স আছে তাৰ পৰা কিয় ল'বলগীয়া হয় বিকজ অফ দ্য ক্লাছিফিকেশ্যন অ'কে চ' ক্লাছিফিকেশ্যনটো সেইটো কেনেকৈ কৰিব পাৰি যে যিটো ষ্টেটিকেল মেথড আছে ইউজ কৰিলে সেইটো ক্লাছিফিকেশ্যনটো সঠিক দিশত ওলাব যিটো মই ক্লাছিফিকেশ্যনৰ উদাহৰণ দিছিলোঁ 3 organs অফ দ্য গভৰ্ণমেণ্ট সেই বস্তুটো এটা এক্সাম্পল হিচাপে ল'ব পাৰে গতিকে ই ডিফাৰেণ্ট মানে ছাবজেক্টৰ লগত জড়িত যিটোৰ পৰা সেই কম্পেৰেটিভ পলিটিক্সৰ ধাৰণাটো অধ্যয়ন কৰাৰ লগতে ডেভেলপ মানে ছাবজেক্টটো ডেভেলপমেণ্টৰ কাৰণে ই ডিফাৰেণ্ট এপ্ৰ'চ বা ডিফাৰেণ্ট ছাবজেক্টৰ লগত জড়িত অ'কে দেন দ্য ইউজ অফ চাইণ্টিফিক মেথড ফৰ দ্য ষ্টাডি চ' চাইণ্টিফিক মেথড ফৰ দ্য ষ্টাডি হৈছে যে ই বিজ্ঞানসন্মত কিছুমান পদ্ধতিৰ দ্বাৰা অধ্যয়ন কৰিব বিচাৰে যে ইয়াৰ আমি আগৰ পইণ্টটোত কৈছোঁ যে ষ্টেটিকেল যিটো ষ্টেটিষ্টিক্স মেথড বা ষ্টেটিকেল মেথড যিটো বা ছাবজেক্ট আছে তাৰ পৰা আমি কিছুমান লৈছোঁ সেইটোৰ কাৰণে কি যে চাইণ্টিফিক যেতিয়া মেথড ইউজ কৰা হয় তাত এটা পিয়'ৰ আৰু ক্লিয়াৰিটি আমি দেখা পাওঁ কাৰণ চাইণ্টিফিক মেথডত কোনো ধৰণৰ বায়াছনেছ নাথাকে কোনো ধৰণৰ আনৰিয়েল কথা নাথাকে কোনো ধৰণৰ ফিলচফিকেল কথা নাথাকে অ'কে তাত ফেক্টৰ ওপৰত মেইনলি ডিপেণ্ড কৰে অ'কে ইট ইজ বেছড অন দ্য ফেক্ট অ'কে যে ফেক্ট যিটো হ'ব যে যিকোনো এটা ঘটনা হৈছে তাত কি হৈছে সঠিক দিশটো আমি জানিলেহে গম পাম গতিকে চাইণ্টিফিক মেথডবোৰ তেনেকুৱা হয় যে তাত যিটো ইনভেষ্টিগেশ্যন কৰা হয় বা ষ্টাডি কৰা হয় তাত ফিল্ডত গৈ পেলাইহে তাক সঠিকভাৱে নিজ চকুৰে চাই তাক অধ্যয়ন কৰে গতিকে তাত কোনো মানে এটা কাল্পনিক বা দাৰ্শনিক তেনেধৰণৰ কোনো ভাৱধাৰা নাথাকে
গতিকে হেতুৰ কাৰণে কি কম্পাৰেটিভ পলিটিক্সটো কি ইউজ কৰে যে সাইন্টিফিক মেথড কিছুমান ইউজ কৰে অধ্যয়নৰ কাৰণে ওকে দেন ডেভেলপমেন্ট অফ দ্য নিউ কনসেপ্টস সো ডেভেলপমেন্ট অফ দ্য নিউ কনসেপ্ট অর্থাৎ যে কম্পাৰেটিভ পলিটিক্সটো বিভিন্ন নতুন নতুন ধাৰণাৰ লগত জড়িত বা নতুন নতুন ধাৰণাক কি কৰে অধ্যয়নৰ দিশে আগবঢ়াই দিয়ে ওকে যে এতিয়া আগতে যেটো আছিলে যে যদি আমি কওঁ যে এখন দেশৰ পলিটিক্যাল ইনষ্টিটিউশন ডিভিজন নকৰে এজ এ হোল ষ্টাডি কৰে যে নেচাৰটো এনেকুৱা কিন্তু বৰ্তমান সময়ত কম্পাৰেটিভ পলিটিক্সে কি কৰে সেইবোৰ বিভিন্নটা ভাগ কৰি পেলাই অধ্যয়ন কৰে আৰু হেতুৰ কাৰণে কি এটা বেনিফিট হয় যে যিকোনো এটা নতুন কনসেপচনৰ মানে ডেভেলপ হ'বলৈ তাত সহায় কৰে এটা ফৰ এক্সাম্পল জুডিচিয়াৰিটো এজ এ সেপাৰেট কনসেপ্ট হিচাপে কি ডেভেলপ কৰিছে সেই সাবজেক্টটোৱে ডেভেলপ কৰিছে আৰু যাৰ ফলত বাকিখিনিৰ লগত হেতু কোনো ধৰণৰ লিংক নাথাকে আৰু যেতিয়া এটা সেপাৰেট ডিসিপ্লিন হিচাপে গ্ৰো কৰিব সো তাৰ যেটো নেচাৰ স্কোপ আৰু যেটো পাৰপাস হেতু কি হ'ব লাহে লাহে ডেভেলপ কৰিব আৰু কিছুমান সাবজেক্টত নিজৰ যেটো সাবজেক্ট আছে তাত বিভিন্ন ধৰণৰ ডিসিপ্লিন বা সাবজেক্টক ইনক্লুড কৰিব পাৰিব ওকে সো সেই কথাটোৰ পৰা কি কম্পাৰেটিভ পলিটিক্সে কি কৰিব পাৰে যে বিভিন্ন ধৰণৰ নতুন কনসেপ্টবোৰকো ডেভেলপ কৰে আৰু নতুন কনসেপ্ট হিচাপে আমি ক'ব পাৰোঁ যে পলিটিক্যাল সিস্টেম পলিটিক্যাল ৰোল পলিটিক্যাল কালচাৰ পলিটিক্যাল সোশিয়োলজি পলিটিক্যাল সোশিয়েলাইজেশন মডাৰ্নাইজেশন পলিটিক্যাল ডেভেলপমেন্ট আৰু এইবোৰ যিবিলাক কনসেপ্ট আছে এনে ধৰণৰ যিবিলাক কনসেপচন আছে সেইবোৰ বৰ্তমান সময়তো কি কৰিছে নিজৰ সাবজেক্টটো সেপাৰেট হিচাপে গতি কৰি আছে গতিকে এই যিখিনি পইণ্ট আছে সেই পইণ্টৰ পৰা এটো কি নেচাৰ অফ দ্য কম্পাৰেটিভ পলিটিক্সটো ৰিফ্লেক্ট হয় ওকে নাও দ্য স্কোপ অফ কম্পাৰেটিভ পলিটিক্স অৰ্থাৎ যে তুলনামূলক ৰাজনীতিৰ যেটো পৰিসৰ আছে সেই বিষয়ে আমি কিছুমান পইণ্টৰ দ্বাৰা আলোচনা কৰিম সো ফাৰ্স্ট traditionally the scope of comparative politics was limited and parochial so এতিয়া বস্তুটো কি হৈছে যে কম্পাৰেটিভ পলিটিক্সৰ বস্তু যেটো পৰিসৰ আছে হেতু যেটো এনশিয়েন্ট টাইমত ওকে পৌৰাণিক কালত ইয়াৰ যেটো স্কোপ আছিল হেতু লিমিটেড সীমিত আৰু পেৰচিয়েল দ্যাট মিন্স সংকীৰ্ণ বা নেৰো টাইপৰ আছিল কিয়নো নেৰো আছিল কাৰণ the comparative in traditional time the comparative politics confined to the study of constitution and political institution okay and their features powers and position যে তাত কি অকল কিছুমান কনস্টিটিউশন আৰু পলিটিক্যাল ইনষ্টিটিউশন আৰু তাৰ বিভিন্ন বৈশিষ্ট্য বা ধাৰণা আৰু পজিশন ওকে সেইবোৰৰহে অকল অধ্যয়ন কৰিছিল কিন্তু তাৰ লগতে এটা কথা ক'ব পাৰিব বৰ্তমানেও সেইখিনি অধ্যয়ন কৰে কিন্তু হেতু ডিফাৰেন্ট কথা হয় বৰ্তমানৰ কথাটো তাত কি হয় একে মাইক্ৰ লেভেল লেভেল কিন্তু তেতিয়া কি কৰিছিল অকল ইট ইজ পেৰচিয়েল দ্যাট মিন্স এটা সংকীৰ্ণ আৰু সংকীৰ্ণৰ যেটো পেৰচিয়েল যেটো মিনিং ইয়াত কৈছে হেতু অনলি ইউৰোপিয়ান কনস্টিটিউশন অৰ ইংলেণ্ডৰ আমেৰিকান কনস্টিটিউশন সেইবোৰকহে অধ্যয়ন কৰিছিল অৰ্থাৎ যে ডেভেলপ কান্ট্ৰিজবোৰৰ কথাবোৰহে অধ্যয়ন কৰিবলৈ লৈছিল আৰু তাৰ লগতে কি তাৰ গভৰ্নমেন্ট আৰু যিবিলাক ইনষ্টিটিউশন আছে সেইবোৰৰ অধ্যয়ন কৰিছিল কিন্তু বাকি দেশবোৰ যিবিলাক সৰু ৰাষ্ট্ৰ আছে সেইবোৰৰ কি হোৱা নহৈছিল যে তেওঁলোকৰ পৰিসৰত কম্পাৰেটিভ পলিটিক্সৰ পৰিসৰত কি ইনক্লুড কৰা নাছিল আৰু হেতুৰ কাৰণে ইয়াৰ কিছুমান কি লিমিটেড অৰ্থাৎ সীমিত আৰু নেৰো টাইপৰ আছিল বা সংকীৰ্ণ
ভাৱধাৰাৰ আছিলে কম্পাৰেটিভ পলিটিক্সটো অ'কে second one is in contemporary times comparative politics has come out of parochialism and limited scope of comparative politics so contemporary time ot ki hol je jitu সংকীৰ্ণ ভাৱধাৰা আৰু সীমিত ভাৱধাৰা comparative politics আছিল হেতু নাইকিয়া হল ওকে কাৰণ এই যেটো স্কোপ আছে হেতুত কি তাত বিভিন্ন পলিটিক্যাল প্ৰসেস বিভিন্ন পলিটিক্যাল এক্টিভিটিজ ফাংশনস স্ট্ৰাকচাৰ সিস্টেম হে সকলোবোৰ কি এনালাইসিস আৰু কি কৰিলে কম্পেৰিজন কৰিবলৈ ধৰিলে অৰ্থাৎ যে বিশ্লেষণ আৰু তুলনামূলক অধ্যয়ন কৰিবলৈ ললে কম্পাৰেটিভ পলিটিক্সত আৰু সেই তুলনামূলক আৰু যেটো বিশ্লেষণ আছে হেতু ইউৰোপিয়ান আমেৰিকান বুলি কোনো কথা নাই যে বিভিন্ন এছিয়ান কান্ট্ৰিজে হক আফ্ৰিকান কান্ট্ৰিজে লেটিন আমেৰিকা সেই সকলোবিলাক কি হল ইয়াৰ স্কোপটোত ইনক্লুড হল ওকে আকৌ তাৰ লগতে এটা কথা ক'ব লাগিব যে সেকেন্ড ওয়ার্ল্ড ওয়াৰৰ পিছত কম্পাৰেটিভ পলিটিক্সৰ যেটো স্কোপ হেতু কি চেঞ্জ মানে এটা ৰিভলিউশনাৰী চেঞ্জ আহিল তাত বিভিন্ন ধৰণৰ মেথড ইনক্লুড কৰিলে আৰু তাত বিভিন্ন ধৰণৰ ষ্টাডি যেটো প্ৰসেস হেতু হলনি কৰিলে ওকে হেতুৰ পৰা কি হল পলিটিক্যাল যেটো ট্ৰেডিশনাল যিবিলাক কনসেপশন আছিল কম্পাৰেটিভ পলিটিক্সৰ হেবোৰ আতৰিলে আৰু ইয়াত এটা কি নতুন আউটলুক দিলে ফৰ দ্য ষ্টাডি অফ দ্য ডিফাৰেন্ট কান্ট্ৰিজ ইন দ্য ওয়াৰ্ল্ড ওকে সো হেতুৰ কাৰণে কি কৰিলে যে বিভিন্ন বিশ্বৰ বিভিন্নখন দেশক অধ্যয়ন কৰিবলৈ তাৰ কিছুমান মেথড ইউজ কৰিলে বা পদ্ধতি ইউজ কৰিলে যাৰ দ্বাৰা ইয়াৰ স্কোপটো লাহে লাহে কি হল বাঢ়ি আহিল ওকে then third one is the scope of comparative politics includes structure formal informal governmental and extra governmental okay so yate comparative politics or jitu scope jehetu ami janilo is a widened scope it has a widened scope ar hetur karone ki it includes all the structure okay include all the structure ar bibhinno dhoroner rajnৈতিক jibilak gathoni ase ওকে হেবোৰ ইনক্লুড কৰিলে তাৰ লগতে ফৰ্মেল এণ্ড ইনফৰ্মেল ওকে যিবিলাক গভৰ্নমেন্টাল নন গভৰ্নমেন্টাল এক্সট্ৰা গভৰ্নমেন্টাল সেই সকলোবোৰ কথা কি কম্পাৰেটিভ পলিটিক্সত ইনক্লুড হল আৰু যাৰ দ্বাৰা কি হল যে কম্পাৰেটিভ পলিটিক্সৰ ষ্টাডিৰ যেটো স্কোপ হেতু কি বাঢ়ি আহিল ওকে ই অকল comparative politics অকল লিগেল বা এক্সিকিউটিভ বা জুডিচিয়াৰী টু লগতে জড়িত নহয় ওকে it relates with the bureaucracy conception of the bureaucracy interest group pressure group elites political parties ha he সকলো বিলাক কি হল যে স্কোপত ইনক্লুড কৰিলে কম্পাৰেটিভ পলিটিক্সত okay then the comparative politics seeks to study more from the functions okay so ইয়াত কথাটো কি হৈছে যে ইয়াৰ যেটো ফাংশনাল ষ্টাডি বুলি ক'ব পাৰি যেটো যিবিলাক কাৰ্যকৰী অধ্যয়ন কৰে কম্পাৰেটিভ বা তুলনামূলক ৰাজনীতিয়ে হেবোৰত যে সকলো ধৰণৰ কথা সকলো ধৰণৰ ফাংশন ইয়াত ইনক্লুড কৰিলে for example political communication rule making rule applications okay socialization decision making policy making he সকলো বিলাক যিবিলাক সেই particular topic বা concept or কি আছে কিছুমান functions আছে হেবোৰ নিজৰ স্কোপত next one is the scope of comparative politics is study of the process of politics যে
তুলনামূলক ৰাজনীতিৰ যিটো স্কোপ আছে সি কি কৰে যে যিটো পলিটিকেল প্ৰচেছ আছে বা ৰাজনৈতিক কিছুমান প্ৰক্ৰিয়া সেইসমূহক কি কৰে অধ্যয়ন কৰিব বিচাৰে বা অধ্যয়ন কৰে কিয়নো যিবিলাক ডিফাৰেণ্ট কাণ্ট্ৰিজৰ পলিটিকেল প্ৰচেছ আছে সেইবিলাকক যদি অধ্যয়ন নকৰে তেনেহ'লে ইয়াৰ কম্পেৰিজনটো কি কৰিব নোৱাৰে যে কৰিব নোৱাৰিব বা ডিফাৰেঞ্চিটো কেনেধৰণৰ আছে সেই কথাখিনি কি কৰিব নোৱাৰিব উলিয়াব নোৱাৰিব অ'কে চ' সেইটোৰ কাৰণে কম্পেৰেটিভ পলিটিক্সে কি কৰে যে যিটো বিভিন্নখন দেশৰ যিটো পলিটিকেল প্ৰচেছ আছে কি ধৰণে যায় কি ধৰণে হ'ব বা কি ধৰণে হয় সেই সকলোবিলাক এনালাইচিছ কৰে নিজৰ স্কোপত দেন the comparative politics is also undertake the similarity and differences between the various political process and functions এই পইণ্টটোত কি কৈছে যে কিছুমান প্ৰচেছ ষ্টাডি কৰে কিন্তু সেই প্ৰচেছবোৰ কি ধৰণে হ'ব আৰু তাৰ যিবিলাক সিমিলাৰিটিজ সমিল আছে বা ডিফাৰেঞ্চি আছে সেই সকলোবিলাক অধ্যয়ন কৰে তাৰ লগতে কম্পেৰেটিভ পলিটিক্সে যে ফাংচনছ অৰ্থাৎ যিবিলাক পলিটিকেল ফাংচনছ আছে কোনখন দেশৰ লগত কেনেকুৱা ইয়াৰ কম্পেৰিজন আছে নাই ডিফাৰেঞ্চি আছে নাই সেইটো সিমিলাৰিটিজ আছে নাই সেইটো এটা চাই আৰু উইদিন মানে কাণ্ট্ৰিজৰ ভিতৰত যে সেই ফাংচনছবোৰৰ ডিফাৰেঞ্চি কেনেকুৱা এখন ৰাজ্যত বা আন এখন ৰাজ্যত কেনেকুৱা ঠিক তেনেধৰণে অধ্যয়ন কৰে অ'কে কম্পেৰেটিভ পলিটিক্সে সেই সিমিলাৰিটিজ এণ্ড ডিসিমিলাৰিটিজ বিলাক ৰাজনৈতিক প্ৰচেছ প্ৰক্ৰিয়া আৰু ৰাজনৈতিক যিবিলাক কাৰ্যকলাপ আছে সেইখিনি অধ্যয়ন কৰে দেন comparative study of different political system and their analysis determine the scope of comparative politics so comparative politics যদি স্কোপৰ কথা ক'বলৈ যাওঁ তেনেহ'লে এইটো কথা ক'ব লাগিব যে বিভিন্ন ৰাজনৈতিক ব্যৱস্থা আৰু তাৰ যে বিশ্লেষণাত্মক মানে এটা ভাৱধাৰা সেইটোৰ পৰাই কম্পাৰেটিভ পলিটিক্সৰ স্কোপটো বা পৰিসৰটো ডিটাৰমাইন বা নিৰ্ধাৰণ কৰে কিয়নো ডিফাৰেণ্ট পলিটিকেল চিষ্টেমছবোৰ কেনেকুৱা আমাৰ আমেৰিকান চিষ্টেমটো কেনেকুৱা ইণ্ডিয়ান চিষ্টেমটো কেনেকুৱা আৰু তাৰ কি এনালাইচিছ কৰিব বিচাৰে যে সেই চিষ্টেমবোৰ কেনেকুৱা অৰ্থাৎ কেনেকুৱা বুলি ক'লে যে তাত এটা কি এনালাইচিছৰ কথা আহিব আকৌ যে পলিটিকেল চিষ্টেমটো জুডিচিয়াৰী চিষ্টেমটো কেনেকুৱা আমাৰ ইয়াত আৰু ইংলেণ্ডত কেনেকুৱা তাৰ এনালাইচিছ গতিকে সেই কথাবোৰক কি এনালাইচিছ কৰিলে বা এনালাইচিছ যদি কৰে তাত কি হ'ব ডিফাৰেণ্ট সিমিলাৰিটিজ এণ্ড ডিসিমিলাৰিটিজবোৰ ওলাই আহিব